চাওক আজি 2014 যেতিয়া এই চৰকাৰখন আহিছে তেতিয়াৰ পৰা আমাৰ অসমৰ যোনটো স্পেচিয়েল পেকেজ আছিলে এই পেকেজটো আহিয়ে এই পেকেজটো কাটিলে তাৰ পাছত আপোনালোকে জানে যে ইমান দিনৰ পৰা ফ্লাডৰ কাৰণে ইমান হাৰাষ্ট হৈছে মানুহ কিমান মানুহ মৰিছে তাৰ পাছতো কিন্তু একো ফাণ্ড এলোকেট কৰা হোৱা নাই এবাৰ যেতিয়া 11 জন বিজেপি সাংসদ বা বিজেপিৰ চৰকাৰৰ বিজেপি এলায়েন্সৰ সাংসদ যেতিয়া ইয়াৰ পৰা মানুহে নিৰ্বাচন কৰি পঠালে আমি ভাবিলোঁ যে এবাৰ চাগে এটলিষ্ট ফ্লাডৰ কাৰণে এটা ৰিহাই পাম ফ্লাডৰ কাৰণে কিবা এলোকেশ্যন দিব অসমৰ কাৰণে কিন্তু আপোনালোকে দেখা পালে এই বাজেটত বিহাৰক 13,500 কোটি টকা দিছে কিন্তু অসমক শূন্য দিছে শূন্য আজি ইমান কেইজন এম পি পোৱাৰ পাছতো শূন্য দিছে তাৰে পাছত আটাইতকৈ লাজ লগা কথা যে এইকেইজন এম পি যোনে অসমৰ মানুহৰ পৰা অসমৰ ভোটৰ পৰা ভোট পাই সাংসদ বনিছে আজি সেইকেইজন সাংসদত পাৰ্লিয়ামেণ্ট গৈ এটা শব্দ মাত মাতা নাই তাৰে ওপৰত আমাৰ ইয়াৰে গুৱাহাটীৰ এম পি তেওঁতো বিহাৰৰ ফাণ্ড লৈ তেওঁ তালি মাৰি আছে তে এনেকুৱা সাংসদ হোৱাতকৈ নোহোৱাই ভাল আৰু আজি আমি ওলাই আহিছিলোঁ যে আমি মুখ্যমন্ত্ৰীক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ এটা কুৱেশ্যন কৰিব বিচাৰিছোঁ এটা মেমৰেণ্ডাম দিব বিচাৰিছোঁ যে ইমানকেইজন বিজেপিৰ সাংসদ হোৱাৰ পাছত ইমানকেইজন বিজেপিৰ লগত থকা দলৰ সাংসদ হোৱাৰ পাছতো কিয় এক টকাও অসমে ফ্লাড ৰিলিফত পোৱা নাই আজি এইখিনি ক'বলৈ আমি ছেক্ৰেটেৰী যাব ওলাওঁতে এই পুলিচে দেখা পাইছে আমাক বাধা দিছে ইয়াতে ক'বলগীয়া কি আছে আমিতো আৰু কোনো বেলেগ একো নহয় আমিতো এটা সংগঠনে হয় আমি এটা অৰ্গেনাইজেশ্যন হয় আমি জাষ্ট যাম আমি গৈ খালি ছেক্ৰেটেৰিয়েটত গৈ এইখিনি খালি মেমৰেণ্ডামটো দিম কিন্তু তাত দিয়াত ইমান বাধা কিয় কথা এটাই যে এই চৰকাৰে জানে যে আমি যেতিয়া এই ৰাইজৰ কুৱেশ্যনবোৰ উঠাম ৰাইজৰ যোনবিলাক সমস্যাবোৰ যেতিয়া লৈ মাত মাতিম তেতিয়া কিন্তু ৰাইজে এই বিজেপি চৰকাৰক নেক্সট ইলেকশ্যনত কিন্তু পাৱাৰৰ পৰা পেলাব আৰু সেইকাৰণে এই আজি এই যি ব্যৱস্থা দেখা পাইছে আমি কেইজনো আছোঁ কিন্তু পুলিচ চাওক কিমান আছে আমাতকৈ বেছি পুলিচ দি থৈছে কিন্তু তাৰ পাছতো আমাক কিন্তু ভাঙিব নোৱাৰে আমি কিন্তু আজিয়ে যাম আৰু যিমান লাঠি মাৰিব আছে পুলিচে লাঠি মাৰক যিমান এৰেষ্ট কৰিব আছে এৰেষ্ট কৰক কিন্তু আমি কিন্তু আজি ছেক্ৰেটেৰিয়েটলৈকে যাম এইটো